চাওঁতে চাওঁতে এতিয়া অসমীয়াৰ বাপতি হাঁহোন ৰঙালী বিহুলৈ মাজত মাথো কেইটামান দিনহে বাকী আছে। ৰাজ্যৰ প্ৰান্তে প্ৰান্তে সকলোৱে ব্যস্ত হৈ পৰিছে হেঁপাহৰ বহাগ বিহুক আদৰিবৰ বাবে। কোনোৱে যদি বিহু আখৰা, কোনোৱে আকৌ বিহুত ব্যৱহাৰ হোৱা লোকবাদ্যসমূহ নিৰ্মাণ কৰাত ব্যস্ত হৈ পৰিছে। ডিব্ৰুগড় জিলাৰ কলাখোৱাৰ লোকবাদ্য নিৰ্মাণ কৰা ভোগেশ্বৰ গগৈয়ে নিৰ্মাণ কৰিছে গগনা। গগনা কেনেদৰে বজায়, কেনেদৰে নিৰ্মাণ কৰে আদি সকলো সামৰি আজিৰ এক বিশেষ প্ৰতিবেদন। গগনা এনে এবিধ বাদ্যযন্ত্ৰ যাক প্ৰধানকৈ বিহুগীত পৰিৱেশনত ব্যৱহাৰ কৰা হয়। গগনাক মুখত লৈ বজোৱা হয়। গগনাৰ সুৰ অতি মধুৰ আৰু সুৱলা হোৱাৰ বাবে অসমীয়া বিহুগীতত ই এক মৰ্যাদাপূৰ্ণ স্থান দখল কৰি আহিছে। অসমত কেইবা প্ৰকাৰৰো গগনা ব্যৱহাৰ কৰা দেখিবলৈ পোৱা যায়। ইয়াৰ ভিতৰত হৈছে বৰগগনা, চুঙা গগনা, লাহৰী বা ৰূপহী গগনা, ৰামধন গগনা, শালিকি থুতীয়া গগনা আদি। ভোগেশ্বৰ গগৈয়ে জনোৱা অনুসৰি গগনা 3 বছৰতকৈ অধিক পুৰণি পকা জাতি বাঁহৰ পৰা চাঁচি উলিওৱা হয়। বাঁহৰ মিহিকৈ চাঁচি লোৱা চেপেটা গগনাৰ মাছ অংশত কপিব পৰাকৈ মিহি নল এডাল বনোৱা হয়। ইয়াক জিভা বুলি কয় আৰু হাতেৰে কোবোৱা অংশক মেখেলা বোলে। লোকবিশ্বাস অনুসৰি মুখ চোখা তিৰোতাৰ তাঁতশালৰ পৰা ব তোলা চুঙা চুৰ কৰি আনি গগনা সাজিলে তাৰ মাত ভাল হয়। সেয়ে গগনাক লৈ বিহুৱা বিহুতীয়ে বিহু নামত গাই এনেদৰে: আগলি বাঁহৰে লাহৰী গগনা, গগনা কিহেৰে বাওঁ, দুফালে দুছাতি মাজতে এছাতি, বুঢ়া আঙুলি বোলাইয়ে বাওঁ। গগনাখনৰ এই আগভাগক আচলতে আমাৰ বুঢ়া আঙুলি যিটো বজোৱা হয় সেইডোখৰক আগে বুলি কোৱা হয়। খালি ইয়াত এটা কথা আছে কি, দুফালে দুচতি মাজতে এচতি, তিনচতি গগনা হ'ব লাগিব, মাজতে এচতি থাকিব আৰু দুফালে দুচতি থাকিব। আৰু মাজৰ চতিটো সাধাৰণতে হলি বুলি কোৱা হয়। ইয়াক এটা হলি, ইয়াৰ প্ৰায় ক্ৰমান্বয়ে জোঙাকৈ বেজীৰ আগতুলি থাকে, জোঙাকৈ চাঁচি লৈ গৈ ইয়াক নিব লাগিব। আৰু মাত ওলাবৰ কাৰণে, ইয়াক মাত ওলাবৰ কাৰণে আমি জিভা সাধাৰণতে যিখন পাখি বুলি কোৱা হয়, এই পাখি বুলি কোৱা হয়, ইয়াত পাখি লগোৱা আছে। এই পাখি নলগালে কিন্তু মাত নোলায়, পাখি লগাব লাগিব। পাখি ইয়াত বতাহটো ধনী হ'ব, বতাহটো ধনী হ'লে মানে তাৰ মাতটো এই হলিডালেদি মাতটো ওলাই আহে। ইভাগে বিশেষ মানে ইয়াত আমাৰ এইডোখৰ খোপাত নাচনীসকলে খোপাত গুজি ল'বৰ কাৰণে এইটো ধুনীয়াকৈ চাঁচি দিয়া হয়, চাঁচি যাতে বিহুত নাচিবৰ কাৰণে তেওঁবিলাকে খোপাত গুজি ল'ব পৰাকৈ এইখিনি সুবিধা কৰি দিয়া হয়। আৰু ইয়াক পাখিবিলাক সাধাৰণতে কিছুমানে জিভা বুলি কয়, জিভা বুলি কয়। আমি সাধাৰণতে পাখি বা জিভা দুয়োটাই কোৱা হয় এইকেইটা। মানে এনেধৰণৰ আগৰ দিনত কৈছিলে যে বৰতোলা চুঙাই মানে গগনা বনালে ভাল মাত ওলায়, প্ৰকৃততে সেইটো হয়। কিন্তু আমি এতিয়া বৰ্তমান বৰতোলা চুঙা নাই, সেয়েহে আগতীয়াকৈ প্ৰায় এবছৰ আগতে বাঁহটো ৰেডি কৰি থওঁ আমি। ধোঁৱা চাঙত কাটি তাক ধুনীয়াকৈ মানে আলান ধুৱে যাতে জুই তাপত শুকায়, তেনেকৈ বাঁহটো শুকুৱাই থোৱা থাকে। জাতি বাঁহৰ সাধাৰণতে লোৱা হয়, জাতি বাঁহৰ আগলি বাঁহৰ লাহৰী গগনা বুলি কয়। আচলতে আগলিহে গুৰিডোখৰ নহয়, গতিকেলৈ এই গগনাবিলাক আমি জাতি বাঁহৰে বনোৱাই আছোঁ, বনোৱা হয় সাধাৰণতে।